এই সময়ছোৱাত আহ নিৰ্বাচন কেন্দ্ৰিক ৰাজনীতি কেন্দ্ৰিক তাৰ মাজতে দুটা খবৰ কাইলৈ কচুতলিত শুনাপৰ ওচৰত পুনৰ উচ্ছেদ হ'ব উচ্ছেদক লৈ যথেষ্ট বিতৰ্ক হৈছিল চৰ্চা হৈছিলে আৰু ন্যায়ালয়ৰ নিৰ্দেশ দিছিলে ন্যায়ালয়ৰ নিৰ্দেশৰ পাছত কাইলৈ পুনৰ কচুতলিত উচ্ছেদ হ'ব আৰু ই যথেষ্ট ৰাজনৈতিক তাৎপৰ্য বহন কৰিছে প্ৰথম কথাটো হৈছে যে জনজাতীয় বেল ব্লক এলেকাত এই বেদখল হৈছিল এই বেদখলকাৰীসকলৰ উচ্ছেদ অভিযান দ্বিতীয় আছিল যে তাত ব্ৰিটিছৰ দিনৰে পৰা বা ভাৰতৰ স্বাধীনতাৰ সময়ৰ পৰা বা বেল ডিক্লেয়াৰ কৰাৰ আগৰ পৰা কিছু লোক তাত আছিলে আৰু সেই লোকসকল জনজাতীয় নহয় তেওঁলোকৰ কি হ'ব তৃতীয় আছিল যে বিভিন্ন ধৰণৰ নথি পত্ৰ জালিয়াতে পিছত একাংশ লোকে তেওঁলোকৰ সম্পত্তি তাত অধিকাৰ সাব্যস্ত কৰিবলৈ চেষ্টা কৰিছিল তেওঁলোকৰ নামো বিভিন্ন ৰাজহ বিভাগৰ নথি পত্ৰত আছে তেওঁলোকৰ কি হ'ব সেইটো এটা কাইলৈ গোৱালপাৰা জিলাতো কাইলৈ এক গুৰুত্বপূৰ্ণ উচ্ছেদ চলাব উচ্ছেদৰ ৰাজনীতিৰে চৰকাৰ আগবাঢ়িব বিচাৰিছে নেকি বা ভাৰতীয় জনতা পাৰ্টীৰ উদ উচ্ছেদৰী প্ৰভাৱ পৰিব কংগ্ৰেছে কেনেধৰণে এই বিষয়টো আগবঢ়াই লৈ যাব পাৰিব কাৰণ ইয়াৰ আগতে আমি দেখিলোঁ দুয়োটাতেই কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী হৈছিল যে কংগ্ৰেছে খিলঞ্জীয়া বিৰোধী জনজাতি বেলত বেদখলক উৎসাহিত কৰিছে এনেকুৱা ধৰণৰ বিষয় চৰ্চা লৈ আহিছিল গতিকে এই বিষয়টো চৰ্চা কৰি মোৰ সৈতে প্ৰণৱজ্যোতি লহৰ ডাঙৰীয়া আছে বিজেপিৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ গোপাল শৰ্মা ডাঙৰীয়া আছে কংগ্ৰেছৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ মোৰ সৈতে সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ মোৰ সৈতে ডক্টৰ পদ্যুন্ন গোস্বামীৰ বিশ্লেষক সংযুক্ত হৈছে ডক্টৰ গোস্বামীৰ স্বাগতম জনাইছোঁ কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ৰাজু চাহ ডাঙৰীয়া আছে মোৰ সৈতে ৰাজু চাহ ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ আৰু মেহেদী হাছান খানেই আই ডি এফৰ যুৱ মৰ্চাৰ সভাপতি সভাপতি স্বাগতম জনাইছোঁ আপোনাকো আৰু আমি অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ মই পোনে পোনে প্ৰথমতে প্ৰদ্যুন্ন গোচৰলৈ গৈছোঁ ডক্টৰ প্ৰদ্যুন্ন গোস্বামী এটা গুৰুত্বপূৰ্ণ বিষয় উচ্ছেদ উচ্ছেদৰ ৰাজনীতি আৰু যি দেখা গৈছে যে এই বিষয়টোক লৈয়ে বিজেপিয়ে অহা নিৰ্বাচন পৰ্যন্ত ৰাজনীতি আগবঢ়াই লৈ যাব এইটো প্ৰায় নিশ্চিত হৈছে আৰু সদস্য ভৰ্তি অভিযানো চলাইছে সদস্য ভৰ্তি অভিযানত দেখা গৈছে জালুকবাৰী জাগিৰোদ যি নলবাৰী ইত্যাদিত যথেষ্ট সদস্য ভৰ্তি হৈছে উজনি অসমৰ বহুকেইটা সমষ্টিত বিশেষতঃ যোৰহাট লোকসভা সমষ্টিত বিধানসভা লোকসভা নিৰ্বাচনৰ যি ফলাফল আছিল সেই ধৰণৰে এটা যোৰহাটত কিছু কম হৈছে এনেকৈ কেইবাটাও সমষ্টিত কম হৈছে গতিকে এই ছবিখন হয়তো আৰু কেইদিনমানৰ পাছত স্পষ্ট হ'ব পুদুন্ন ডক্টৰ পুডুন্ন গোস্বামী ধন্যবাদ অঁ ধন্যবাদ পৰাগদা মানে বিষয়টো বৰ্তমান ৰাজনীতিকেন্দ্ৰিক হ'লেও বিষয়টোৱে এক অন্যতম সামাজিক মানে ব্যাখ্যা বহন কৰিছে সামাজিক ব্যাখ্যা এইকাৰণেই বহন কৰিছে যে এটা ৰাজনীতি উচ্ছেদক লৈ হৈছে নে উচ্ছেদে ৰাজনীতিক এটা প্ৰশ্ৰয় দিছে এই প্ৰশ্নটো আজি কিছুদিনৰ পৰা উল্লেখ মানে আমি আলোচনা বিষয়ে কৰি আছোঁ এতিয়া প্ৰথম কথাটো হ'ল যে উচ্ছেদটো হোৱাটো এক মানে বেদখল যেতিয়া হয় বেদখল বোলা বস্তুটো কোনো কাৰণতে প্ৰশ্ৰয় দিব পৰা এক বিষয় নহয় যে যিয়ে বেদখল নকৰক কিয় বেদখলটোক কেতিয়াও আমি গ্ৰহণযোগ্য

অঞ্চলটোতে কেতিয়া আহিছে তেতিয়া কৈছে যে এই অঞ্চলটোলৈ ককা দহ বছৰ খিলঞ্জীয়া যে বেদখল কৰিছে ভূমিসমূহ এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু এই বেদখল মানুহখিনিক উচ্ছেদিত কৰিবলৈ যাওঁতে কোনো ক্ষেত্ৰত ৰাজনীতি হোৱাটো কিন্তু কেতিয়াও প্ৰশ্ৰয় দিব পৰা নাযায় প্ৰশ্ৰয় দিয়াটো উচিত কথা নহয় গতিকে উচ্ছেদক সমৰ্থন কৰো কিন্তু উচ্ছেদৰ নামত চলা ৰাজনীতিক কিন্তু কোনো কাৰণতে সমৰ্থন নকৰোঁ কাৰণ উচ্ছেদৰ নামত খিলঞ্জীয়া তাত প্ৰকৃততে ন্যাদিপত্তা থকা মানুহক কিন্তু উচ্ছেদিত কৰাটো কেতিয়াও সমৰ্থনযোগ্য হ'ব নোৱাৰে কিন্তু তাত যদি প্ৰকৃততে বেদখল বেদখল কৰিছে কোনো ব্যক্তিয়ে সেই ব্যক্তিক কিন্তু তাৰ পৰা উচ্ছেদিত কৰাটো আমি একান্ত মানে সমৰ্থনযোগ্য বা সমৰ্থন কৰোঁ এতিয়া অসমৰ যদি ৰাজনৈতিক প্ৰসংগটো আহে অসমৰ ৰাজনৈতিক প্ৰসংগটো মোৰ দৃষ্টিত আজি কিছুদিনৰ পৰা দুটা ভিন্ন কোণত অৱস্থিত হৈছে এটা ভিন্ন এটা কোন হৈছে সমগ্ৰ খিলঞ্জীয়া মানুহখিনিক লৈ এক প্ৰকাৰ ৰাজনীতি আৰু এটা হৈছে মানে তাৰ এটা বিপৰীত ৰাজনীতি এনেকুৱা এটা নেৰেটিভ তৈয়াৰ কৰিবলৈ যত্ন কৰা হৈছে বা এনেকুৱা এটা নেৰেটিভ অসমৰ যে বৰ্তমানৰ বিজেপি চৰকাৰখন খিলঞ্জীয়াৰ পক্ষত আছে বা খিলঞ্জীয়াৰ হকে তেওঁলোকে কিন্তু এতিয়া প্ৰশ্নটো আহিছে খিলঞ্জীয়াৰ হকে কাম কৰি যাবলৈ লওঁতে দুটা প্ৰসংগ অত্যন্ত গুৰুত্বপূৰ্ণ হৈ পৰিছে এটা প্ৰসংগ হৈ পৰিছে ছয় নং দফাৰ ৰূপায়ণ আৰু দ্বিতীয় প্ৰসংগটো হৈছে এন আৰ চি পুনৰ নিৰীক্ষণ কৰি তাক এটা বেষ্ট ডকুমেণ্ট হিচাপে অসমত প্ৰতিষ্ঠিত কৰাটো এতিয়া ছয় নং দফা ৰূপায়ণৰ ক্ষেত্ৰত কিছুদিনৰ আগতে আপোনাৰ ডক্তৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেটে এটা সুন্দৰ সিদ্ধান্ত ল'লে যে ছয় নং দফাৰ ফিফটি চেভেনটা ইম্লিমেণ্টেশ্যন যিকেইটা কেন্দ্ৰৰ অধীনত নহয় অসম চৰকাৰে ল'ব পাৰে সেইকেইটা ৰূপায়ণ কৰিব দুহেজাৰ পঁচিছৰ ভিতৰত ই এক সুন্দৰ পদক্ষেপ কিন্তু প্ৰশ্ন আহিছে এন আৰ চিখনৰ পুনৰ নিৰীক্ষণৰ ক্ষেত্ৰত এই চৰকাৰখনে কিয় বাৰেপটি পিছ পৰি থাকে আমি বহুত আগৰ পৰা প্ৰশ্ন উত্থাপিত কৰিছোঁ সেই সময়ত নাইনটিন নাইনটি ছেভেনতো গৃহমন্ত্ৰীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লোকসভাত আপোনাৰ তথ্য দিছিল যে প্ৰায় চল্লিছ লাখ সন্দেহজনক বাংলাদেশী লোক অসমত আছে এতিয়া বহুতেই ক'ব বিচাৰে যে এই সন্দেহজনক শব্দটো অসমৰ সমাজ জীৱনৰ পৰা নাইকিয়া কৰিব লাগে মই কিন্তু এই কথাটো কেতিয়াও নাইকিয়া কৰা প্ৰসংগটোক একেকমুখে নাইকিয়া কৰক বুলি পেলাই ক'ব নোৱাৰোঁ কিয় ই অসমৰ সমাজ জীৱনৰ অবিচ্ছেদ্য অংগ কাৰণ এজন কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে লোকসভাত ইয়াৰ সপক্ষে যুক্তি প্ৰদৰ্শন কৰি থৈ দিছে পৰৱৰ্তী সময়ত এন আৰ চিখন ওলাল আৰু এন আৰ চি খনৰ সেই নাগৰিকৰ সংখ্যাটো ওঠৰ ঊনৈশ লাখ মানৰ ভিতৰত ওলাল গতিকে প্ৰত্যেকে এক সন্দেহ প্ৰকাশ কৰিছিল যে গৃহমন্ত্ৰীৰ তথ্যতকে এন আৰ চিত ওলোৱা তথ্যটোৱে কিন্তু বহুখিনি ক্ষেত্ৰত অমিল আছে সেই ক্ষেত্ৰত সেইকাৰণে বহু ব্যক্তিয়ে এই কথাটোৰ পৃষ্ঠপোষক বিচাৰিছিল যে এন আৰ চি খনৰ পুনৰ নিৰীক্ষণ হৈ পেলাই লওক কিন্তু এন আৰ চি খনৰ পুনৰ নিৰীক্ষণৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা কৰা নাই এতিয়া ছয় নং দিমেণ্টেশ্যন যেতিয়া যেতিয়া ৰূপায়ণ কৰিবলৈ যাব তাত আটাইতকৈ ডাঙৰ প্ৰশ্নটো আহিব যিটো বিপ্লৱ শৰ্মা আয়োগে প্ৰস্তাৱ আগবঢ়াইছে যে মানে আপোনাৰ খিলঞ্জীয়া লোক এতিয়া খিলঞ্জীয়া লোকৰ সেই ডেফিনেশ্যনটো সেই সংজ্ঞাটো মানি চলিবলগীয়া হ'লে আমাৰ হাতত এটা তথ্য লাগিব আমাৰ এটা ডকুমেণ্ট লাগিব যিখন ডকুমেণ্টৰ ওপৰত ভিত্তি কৰি আগৰ সেই লোকসকলক খিলঞ্জীয়া হিচাপে নিৰ্বাচিত কৰিব পাৰিম সেই তথ্যটো আমাৰ হাতত আছে কি নাই ওৱানৰ যিখন এন আৰ চি আছে সেইখন এন আৰ চিত কিমান বিশৃংখলতা আছে আপোনালোকে ভোটাৰ লিষ্টতো সেই বিশৃংখলা আছে গতিকে আমাৰ হাতত থাউকতে পোৱা ডকুমেণ্ট বুলি যদি কয় এটাই ডকুমেণ্ট আছে ষোল্লশ কোটি টকাৰ এন আৰ চিখন এই ষোল্লশ কোটি টকা খৰচ বনোৱা এন আৰ চি খনক যে আমি প্ৰকৃত ৰূপত এক পুনৰ গঠন কৰি তাক এক বেছ ডকুমেণ্ট হিচাপে লৈ ছয় নং দফা ৰূপায়ণৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব

হয় এবছৰমান সময় লষ্ঠা সহকাৰে যদি লোৱা যায় এই কামটো কিন্তু সম্পূৰ্ণৰূপে কৰি দিব পৰা যাব গতিকে মোৰ সেইটোৱে অনুৰোধ সেইখন আমাৰ পুনৰ নিৰীক্ষণ কৰি বেচ ডকুমেণ্ট হিচাপে আমাৰ বাকীবোৰ কথা ফলপ্ৰসূ ইমপ্লিমেণ্টেশ্যন চক্ৰধৰ গগৈ ডাঙৰীয়া ক'ব পৰা নাযায় চক্ৰধৰ গগৈ ডাঙৰীয়া উচ্ছেদেৰে আৰম্ভ কৰিছে নিৰ্বাচনমুখী যাত্ৰা সদস্য ভৰ্তি চলি আছে কিন্তু সদস্য ভৰ্তি আপোনালোকে পঁচিছ তাৰিখে সমাপ্ত কৰাৰ কথা আছিল বঢ়াইও দিবলগীয়া হৈছে এই পৰ্যন্ত পূৰ্বৰ যিটো আপোনালোকৰ সদস্যৰ সংখ্যা স্পৰ্শ কৰিব পৰা নাই চক্ৰগৈ নাই সেইটো সেইটো একেবাৰে ভুল কথা আপুনি যিটো উল্লেখ কৰিলে মই প্ৰথম উচ্ছেদৰ ৰাজনীতি কথাটোলৈকে আহোঁ ভাৰতীয় জনতা পাৰ্টীয়ে অন্ততঃ আজি আজিৰ সময়ছোৱাত বৰ্তমানৰ সময়ছোৱাত উচ্ছেদক লৈ আমি ৰাজনীতি কৰিব লগা একো নাই কাৰণ উচ্ছেদক লৈ আমি ৰাজনীতি নকৰো আমি যদি ৰাজনীতি কৰিব লগা আছে ৰাজনীতি কৰিম যোৱা দহটা বছৰ দহ বছৰ পাঁচ বছৰ পাছে আপোনাৰ এইফালে চাৰি বছৰ তিনি বছৰ ধৰক পাছে তিনি আঠটা বছৰ আমি কিন্তু উন্নয়নৰ ৰাজনীতিত আছো কোনো ধৰণৰ উন্নয়নৰ মানে উচ্ছেদৰ ৰাজনীতিত নাই আপোনালোকে যিটো কথা অৱগত কৰিলে এই মাত্ৰ উচ্ছেদৰ ৰাজনীতিৰে আমি আগবাঢ়িছো নেকি এই কথাটো মই বিৰোধিতা কৰো কাৰণ এই উচ্ছেদ কৰাটোত আমাৰ ইয়াত ৰাজনীতিৰ একো গোন্ধেই নাই ইয়াত স্বদেশ আৰু স্বজাতিৰ কথা আছে জাতি মাটি ভেটিৰ কথা আছে অসমীয়া খিলঞ্জীয়া ৰক্ষা কবচৰ কথা আছে ইয়াত খিলঞ্জীয়া যিসকল আমাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক এইবিলাকক ৰক্ষা কৰাৰ কথা ইয়াত স্বাৰ্থৰ কথা আছে গতিকে তাত ৰাজনীতিৰ কথাটোক আহিল কত যুগ যুগ ধৰি কংগ্ৰেছে এইখন চৰকাৰ এইখন অসমত শাসন কৰিলে তেওঁলোকে কোনো ধৰণৰ বিদেশী বিতৰণ কৰাৰ কোনো ব্যৱস্থা নললে উদ কৰা হৈছিল অসমৰ ট্ৰাইবেল জনজাতীয় যিসকল লোক আছিল সেইবিলাকক উচ্চ কৰিছিলে কোনো সন্দেহযুক্ত বাংলাদেশী বা মিয়া অধ্যুষিত এলেকাত তেওঁলোকে কৰিবৰ কাৰণে হ্ৰাস কৰা নাছিলে এইখনে অসমৰ প্ৰথমখন চৰকাৰ ডক্তৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন এইখন চৰকাৰৰ দিনত এই যিবিলাক খিলঞ্জীয়াৰ বিপৰীতে অনা অসমীয়া যিখিনি বাহিৰা যিখন যিখিনি মানুহক ইতিমধ্যে বহিৰাগত বুলি কোৱা হৈছে বা সন্দেহযুক্ত বুলি কোৱা হৈছে এই মিঞাসকলক উচ্ছেদ কৰিবৰ কাৰণে এইখন চৰকাৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু সেইকাৰণে আমি ইয়াক ৰাজনীতিৰ লগত নাই যদি ভাৰতীয় জনতা পাৰ্টীয়ে কিবা কাৰণত চৰকাৰটো নাথাকে সেইটোতো আমাৰ সন্দেহ কৰিব লগা নাই কিন্তু আমি চৰকাৰত থাকো বা নাথাকো অসম জীয়াই থাকিব লাগিব অসমীয়া সত্তাটো জীয়াই থাকিব লাগিব খিলঞ্জীয়া সত্য়াটো জীয়াই থাকিব লাগিব সেইকাৰণে আমি উচ্ছেদক লৈ ৰাজনীতি কৰিব নোখোজো আমি ৰাজনীতি কৰিম উন্নয়নক লৈ কৰিম আৰু উন্নয়নক লৈ কৰিছো কাৰণে আজি আজি তাৰিখতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যোগদান কৰাৰ গোটেই হেৰি হোৱাৰ তথ্য আপোনাক আমি দিব পাৰিম কালিলৈকে পয়ত্ৰিশ লাখ ছয়সত্তৰ হাজাৰ হৈ আছিলে আজি প্ৰায় দেৰ দুই লাখটা আমাৰ তাত প্লাছ হৈ যাবগৈ গতিকে এনেধৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সদস্যভুক্ত অভিযান চলি গৈ আছে ভৱিষ্যতে চলি গৈ থাকিব

একেটাই বিষয় আপোনাৰ প্ৰতি লৈ লৈছোঁ নাই এতিয়া কথা হৈছে কি তেখেতসকলে খিলঞ্জীয়াৰ স্বাৰ্থত মাতি গৈছে কাম কৰি গৈছে সদস্য সংখ্যা কমি গৈছে এতিয়া কথাবিলাক এতিয়া মিকিৰ বামুণী গ্ৰান্তত কাক উচ্ছেদ কৰিলে মিজোৰামত সেই যিকেইজন পুলিচ বিষয়াই ত্যাগ দি ত্যাগ কৰিছিলে বলিদান দিছিলে এই ৰাজ্যৰ ওচৰ চুবুৰীয়া ৰাজ্যৰ এনক্ৰ'চ কৰা মাটিবিলাক এই চৰকাৰে কেতিয়া ঘূৰাই আনিব গতিকে বিভিন্ন প্ৰশ্নই বিভিন্ন সমস্যাই আগুৰি ধৰা ভাৰতীয় জনতা পাৰ্টীৰ আজি তেওঁলোক চিন্তিত হৈছে তেওঁলোকৰ সদস্য সংখ্যা কমিছে তেওঁলোকে যিটো হাৰত অকল ইয়াত বুলিয়েই নহয় আপুনি চাব আপুনি মহাৰাষ্ট্ৰত চাওক আপোনাৰ হাৰিয়ানাত চাওক চাৰিওফালে তেওঁলোকৰ সাংসদ বিধায়ক তেওঁলোকৰ দল ত্যাগ কৰি ভাৰতীয় জাতীয় কংগ্ৰেছ দললৈ আহি সোধ পৰিছে তো এইবিলাক স্বাভাৱিক এটা কথা তেওঁলোকে ৰাইজৰ যিটো আপোনাৰ ছাৰ্ভিচ দিবলৈ সমৰ্থ হৈছেনে বিভাজনৰ ৰাজনীতি কিমান দিন কৰিব মিকিৰ বামুণী গ্ৰান্তৰ সেই মানুহখিনি কোন আছিল আৰু য'ত আপোনাৰ চিলেক্টিভ যিটো উচ্ছেদ হৈছে বল বেল্থ এণ্ড ব্লক কোনে ক্ৰিয়েট কৰিছিলে কংগ্ৰেছৰ দিনত কংগ্ৰেছ চৰকাৰে কৰিছিলে ক'ৰবাত যদি আপোনাৰ এনক্ৰ'জ হৈছে কংগ্ৰেছে সদায় সেই উচ্ছেদ যিটো আপোনাৰ নীতি বহিৰ্ভূক্ত আপোনাৰ উচ্ছেদৰ ক্ষেত্ৰত কংগ্ৰেছ কেতিয়াও সমৰ্থন কোনো বস্তুকে ক আইনৰ ভিতৰত গণ্ডিৰ ভিতৰত যিবিলাক কামেই চৰকাৰে কৰিছে কংগ্ৰেছ চৰকাৰে সেইদৰে সদায় সহযোগ কৰি আহিছে কাৰণ ৰাইজৰ স্বাৰ্থত এই চৰকাৰখনৰ মূল কামটো হ'ল ৰাইজৰ স্বাৰ্থত যদি ৰাইজৰ স্বাৰ্থত যদি কাম কৰে তেনেহ'লে ইয়াৰ অপ'জ কৰাৰ কিবা এনে কাৰণ থাকিব পাৰে গতিকে আজি তেওঁকহে তেখেতে বিধায়ক মহোদয়ে তেখেতে যিধৰণে কথাখিনি কৈছে তেখেতৰ কথা কওঁতেই কৈছোঁ যে তেওঁলোক দেৰ ৱৰিড এই কথাখিনি আপোনাৰ প্ৰতিশ্ৰুত হৈছে মানে ইট ৰিফ্লেক্টেড গতিকে আমাৰ আমি আছোঁ চৰকাৰে ভাল কাম কৰি যাওক খিলঞ্জীয়াৰ কথা কৈছে অসমৰ ৰাইজৰ কথা কৈছে গতিকে অসমীয়া ৰাইজৰ কথা কামত তেওঁলোকে আগবাঢ়ক আছোঁ আৰু কিন্তু যিটো আপোনাৰ সংবিধানে নকয় যিটো আপোনাৰ আইনৰ গণ্ডিত নপৰে তেনেকুৱা ধৰণৰ কাম কৰিলে কংগ্ৰেছে সদায় অপ'জ কৰিব ৰাইজৰ স্বাৰ্থত হয় মই প্ৰথমতেতো এটা বিষয়ৰ ওপৰত প্ৰাগদা ক'ব বিচাৰোঁ যে সদস্য সংখ্যক সকলোৱে কমি আছে বুলি কৈছে মই সদস্য সংখ্যক কমি থকাৰ অৰ্থটো বুজি পোৱা নাই কাৰণ আমাৰ দুহেজাৰ চৈধ্যত যেতিয়া ৰিনিউৱেল হৈছিল আমাৰ এটা বিজেপিৰ এটা পৰম্পৰা আছে ৰিনিউ কৰে হয় ৰিনিউ কৰি থাকে ৰিনিউ কৰে তো দুহেজাৰ চৈধ্যত আমাৰ ত্ৰিছ লাখ আছিলে আৰু দুহেজাৰ ঊনৈছত আমাৰ বোধহয় ওঠৰ লাখ আছিলে চ' দুহেজাৰ ওঠৰত ৰিনিউ হোৱা না দুহেজাৰ ঊনৈছত দুহেজাৰ ঊনৈছত ৰিনিউ হোৱা নাছিলে নতুনকৈ মেম্বাৰশ্বিপ হৈছিলে মানে পুৰণাখিনি আছিলে এটা বিশেষ সদস্যভৰ্তি অভিযান আৰম্ভ হৈছিলে ঠিক তেনেকৈ ছয় বছৰ মূৰত আকৌ এইবাৰ আৰম্ভ হৈছে তো ৰিনিউ যোনটো আমাৰ সদস্য ভৰ্তি অভিযান থাকে সেইটো প্ৰায় তিনিমাহ দিন চলে আৰু আমাৰ আজি এইবাৰ সদস্য ভৰ্তি অভিযানটো আৰম্ভ হৈছে দুই তাৰিখৰ পৰা দুই তাৰিখৰ পৰা আজি তেইছ দিন বাইছ দিন বা আমি এতিয়ালৈকে আমাৰ ৰিপৰ্টটো অহা নাই আমি বিছ দিন বুলিয়ে ধৰিলোঁ বিছ দিনত আমাৰ হৈছেগৈ অলমষ্ট ফৰ্টি লাখ চল্লিছ লাখ কমিল কেনেকৈ প্ৰথম শব্দটো আহিল সদস্য সংখ্যাটো কমিল কেনেকৈ আমাৰ ইমান দিনতে আমি আপোনালোকৰ পৰা শুনি আছিলোঁ যে আপোনালোকৰ সাতাৱন্ন লাখ সাতাৱন্ন লাখ পৰিয়ালৰ সদস্য আছে বুলি মাজতেতো আমি যিটো শুনো সেইটোৱে কয় ফৰ্টি এইট লাখ আঠচল্লিছ লাখ সদস্যটো মানে যোনটো অফিচিয়েলটো আছিলে তাৰ পিছত যদি আকৌ সদস্য হৈছে নাজানো মই আপোনাক বছৰ অনুযায়ী কৈছোঁ যে দুই হাজাৰ চৈধ্যত আমাৰ ত্ৰিছ লাখ সদস্য হৈছিলে দুহেজাৰ ঊনৈছত এটা বিশেষ মেম্বাৰশ্বিপ অভিযান হৈছিলে তাত আকৌ এনেডাল এইট ওঠৰ লাখ এড হৈছিলে ত' তাৰ মাজত যদি আকৌ যদি আপোনাৰ বিশ্বত যদি যদি ইলেকশ্যনৰ আগত কোনোবাই জইন কৰিছে আপুনি জানে যে যোগদানৰ প্ৰক্ৰিয়াটো চলি আছে গতিকে ফৰ্টি এইট লাখৰ পৰা সাতাৱন্ন লাখ হ'বলৈ ধৰক সাত আঠ লাখ গোটেই অসমত হ'বৰ কাৰণে চাৰি পাঁচ বছৰ হৈ যাব পাৰে ঊনৈছৰ পৰা আপোনাৰ আজি চৌব্বিছলৈকে এতিয়া কথাটো হৈছিল এইবাৰ হৈছে আপোনাৰ ৰিনিউটো ৰিনিউটো পঁচিছ দিনত বিছ দিনত আৰু তাত আটাইতকৈ ডাঙৰ কথাটো হ'ল কি এই কথাটো কোনো অনুকিয়াই দিয়া নাই যে আমাৰ এতিয়া অনলাইন মেম্বাৰশ্বিপ হৈ আছে এতিয়াও আমি আমাৰ অফলাইন মেম্বাৰশ্বিপটো লোৱা নাই মানে যিখিনি কাগজত ফৰ্মৰ হৰি দিয়া হয় মই নিজে টংলা সমষ্টিৰ তত্বাৱধায়ক হিচাপে যেতিয়া মই কালিলৈকে মোৰ ছাব্বিছ হাজাৰ আছিলে আজি নাজানো আজি কিমান হয় আৰু এই ষ্টুডিঅ'ত বহি থাকোঁতে আহিব হয়তো ৰিজাল্টটো আহিব এতিয়ালৈকে আৰু পাঁচদিনলৈ বৃদ্ধি কৰিছে ত্ৰিছ তাৰিখে সামৰণি পৰিব মই পঁচিছ তাৰিখৰ পৰিব মই দাদা সেইটোৱে কৈছোঁ যে এতিয়ালৈকে ছাব্বিছ হাজাৰ হৈছে টলা সমষ্টিত গতিকে চংলা সমষ্টিত যিখিনি সময়ত বাগান আছে চাহ বাগান য'ত আছে চাহ বাগানত বা আমাৰ অন্যান্য যিখিনি আমাৰ বৰপেটা বা ধুবুৰীত যিখিনি আমাৰ ভিতৰুৱা অঞ্চল আছে তাত ধৰক মোবাইলৰ সংখ্যাটো কম এঘৰ মানে এনেকুৱা হয় পৰিয়ালত গোটেইকেইটাই মানুহে বিজেপিৰ ছাপৰ্টাৰ কিন্তু মোবাইল এটাইলাৰ হয় একজেক্ট মই সেইটোৱে কৈছোঁ যে আমাৰ কেন্দ্ৰৰ পৰা এটা নিৰ্দেশ দিয়া আছিল অফলাইন কৰিবৰ কাৰণে কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশে এটা সিদ্ধান্ত লয় যে আমি আগতে অনলাইন কিমান হৈ চাওঁ আৰু আজিৰ দিনত

কিন্তু তেওঁলোকে দেশৰ সংবিধান বা যি উচ্ছেদৰ যি আইন আছে আনুষংগিক যি আইন আছে সেই আইনসমূহক তেওঁলোকে অনুসৰণ নকৰি নিজৰ ইচ্ছামতে এখন ৰাজনৈতিক স্বাৰ্থৰ কাৰণে উচ্ছেদ কৰি আছে যেনেকৈ কচুতলত যি ঘটনা হৈছে তেওঁলোকে তাৰ আগদিনা ন'টিছটো চাৰ্ফ কৰিছে নিয়ম অনুসৰি তেওঁলোকে অতিক্ৰমে পোন্ধৰ দিন আগতে ন'টিছটো দিব লাগে ফলত মানুহখিনি যদিও সেই মানুহখিনি আৰু দ্বিতীয় কথা এটা ৰাজ্য এটা কল্যাণকাৰী এখন গণতান্ত্ৰিক ৰাষ্ট্ৰত চৰকাৰ এখনৰ প্ৰধান দায়িত্বটো হৈছে যে য'ত উচ্ছেদ চলাব তাত যদি ভূমিহীন নাগৰিক আছে তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা প্ৰথমতে কৰিব লাগে আৰু চৰকাৰখনে এই বিষয়বিলাকত সম্পূৰ্ণৰূপে পিঠি দি তেওঁলোকে এতিয়া একমাত্ৰ পলিটিকেল যিটো ব্ৰাউনি পইণ্ট এই পলিটিকেল ব্ৰাউনি পইণ্টটো স্ক'ৰ কৰাৰ কাৰণে তেওঁলোকে এই উচ্ছেদৰ ৰাজনীতি কৰি আছে হয়তো তেওঁলোকে অনাগত দিনতে এই কামটো কৰি যাব কৰি যাব হয় ৰাজু চাহ সংযুক্ত হৈছে মোৰ সৈতে ৰাজু চাহ ডাঙৰীয়া অসমৰ প্ৰাসংগিক ৰাজনীতি উচ্ছেদ বিজেপিৰ সদস্যভাৰ্টি ৰাজু চাহ ডাঙৰীয়া হয় হয় হেল্ল' হয় তেওঁলোকৰ মেম্বাৰশ্বিপটো চলি আছে লাখ লাখ তেওঁলোকে তেখেতসকলে কৰিছে কংগ্ৰেছ দলেও অলপতে মেম্বাৰশ্বিপ কৰিলে আৰু বিভিন্ন বুথ লেভেলৰ মণ্ডল লেভেলৰ যিখিনি সভা সমিতি যিবিলাক আছে সেই সভা সমিতি বিলাকৰ কংগ্ৰেছ দলৰো চলি আছে গতিকে তেওঁলোকে কৰক বাৰু তেওঁলোকে মেম্বাৰশ্বিপ চলাইছে কেনেকৈ কি হৈছে অনলাইন চলাইছে কিমান কি হৈছে নহৈছে সেই গোটেইখিনি কথা সময় সময়তহে ক'ব পৰা যাব আৰু উচ্ছেদৰ বিষয়ে যি যিখিনি কথা কৈছে উচ্ছেদটো তাৰমানে আচলতে আইনগতভাৱে হ'ব লাগে সাংবিধানিকভাৱে হ'ব লাগে কোনো এটা জাতি জনগোষ্ঠীক বিশেষভাৱে টাৰ্গেট কৰাটো নিশ্চয় ভাল নহয় মানে আইনগতভাৱে তেখেতসকলক উচ্ছেদ কৰক তেওঁলোকক জাননী দিয়ক আৰু যি যিবিলাক যদি কোনোবা বাংলাদেশী আছে বাংলাদেশীসকলক ধৰি তেখেতসকলক এই ইয়াৰ পৰা বহিষ্কাৰ কৰক তাত তাত আমাৰ ক'বলগীয়া নাই মানে এই কথাবিলাক আচলতে এইকাৰণেই হৈছে যে আজিৰ এই মূল্যবৃদ্ধিৰ দিনত আজিৰ এই মূল্যবৃদ্ধিৰ দিনত এই গোটেই কথা বতৰাবিলাক পাহৰাবৰ কাৰণে এটাৰ পৰা এটা এটাৰ পিছত এটা অন্য এটা ইছ্যুলৈ ডাইভাৰ্ট কৰি চতুৰ হিম অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এনেধৰণৰ ৰণৌ কৌশল মানে প্ৰস্তুত কৰি তেখেতসকলে কাম কাজবিলাক চলাই আছে আজি স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰত যি দশা গোটেই অসমতে হৈছে প্ৰত্যেক ঘৰ পৰিয়ালত যিদৰে হৈছে সেই স্মাৰ্ট মিটাৰৰ কথাটো পাহৰাবৰ কাৰণে তেখেতসকলে এনেধৰণৰ বিভিন্ন ৰকমৰ জাতিৰ নামত ধৰ্মৰ নামত বিভিন্ন হেৰিৰ নামত তেখেতসকলে এনেধৰণৰ ৰাজনীতি তেখেতসকলে কৰিছে আজি আমি দেখিছো যে বিশেষকে গাঁও অঞ্চলবিলাকত চাহ বাগিচাবিলাকত এতিয়া স্মাৰ্ট মিটাৰৰ নামত যিদৰে তেখেতসকলে মানে মানে তেজ সহিছে সাধাৰণ দুখীয়া ৰাইজৰ তেজ হৈছে সেইটো চৰম দুৰ্ভাগ্যজনক কথা সেই কথাটো বিজেপিয়ে বুজা উচিত কাৰণ প্ৰত্যেক ঘৰ মানুহৰ পাকঘৰত আজি জুই লাগি আছে ঘৰ চলোৱা দুখীয়া সাধাৰণ মানুহখিনিৰ বিৰাট এটা অসুবিধা হৈছে আৰু এই স্মাৰ্ট মিটাৰে মানুহবিলাকক আৰু বেছি জুৰুলা কৰি দিছে সে কংগ্রেসে রাইট টু ফুড এক্ট পাস করিলে আর চাউল দিছিলে কংগ্রেসে কিমান চাউল দিছিল যদি সাতজন মানু আছে সাত পাঁচ পঁয়ত্রিশ কেজি চাউল দিছিল কিন্তু কংগ্রেসে আজি কেই কেজি মান চাউল দি ফালে তখন সকলের পর আজি পিঁয়াজের দাম সত্তর আশি টাকা আলুর দাম ইমান দাইলৰ দাম ইমান তেলৰ দাম ইমান এই গোটাই কথা পাহর তেখেতকলে এনে ধরনের উচ্ছেদর কথা উলিয়ায় কেতিয়াবা আর অন্য কিবা এটা কথা উলিয়ায় উপযুক্ত প্ৰচুত্তৰ বিজেপি দলে পাব ডক্তৰ প্ৰথা যে আৰু কেইদিনমানৰ পিছতেই মানে চৌব্বিছটো বাগাৰ লগে লগে পঁচিছ ছাব্বিছৰ প্ৰতিনিমাহ পাৰ হ'লেই নিৰ্বাচন গতিকে আৰু এতিয়া নিৰ্বাচনী ৰাজনীতি গতিকে বিজেপিয়ে নিশ্চয় চেষ্টা কৰিব যে বিভিন্ন বিষয়েৰে ভোটাৰক নিজৰ কাষ চপাবলৈ আৰু কংগ্ৰেছে ইতিমধ্যে তেওঁলোকৰ এটা শক্তিশালী লক্ষ্য স্থিৰ কৰিছেই কংগ্ৰেছে কেইবাবাৰো যোৱা কেইদিনমানত কৈছে এই বিষয়টো চাওক কথাটো হৈছে কি আপোনাৰ বিগত লোকসভাৰ নিৰ্বাচন যিটো অসমত হৈ গ'ল মই সৰ্বভাৰতীয় প্ৰেক্ষাপটটো কোৱা নাই মানে মই অসমৰ প্ৰেক্ষাপটটো যদি প্ৰথম প্ৰথম অৱস্থাত কওঁ যে অসমৰ প্ৰেক্ষাপটত বিগত লোকসভাৰ নিৰ্বাচন যিটো হৈ গ'ল এই নিৰ্বাচনখনত যদিও বিজেপিয়ে এঘাৰটাকৈ চিট পালে বা তিনিটা চিটহে কংগ্ৰেছে পাবলগীয়া বা ইন ডি আই পাবলৈ স সক্ষম হ'ল কিন্তু যোৰহাট চিটটো যিহেতু গৌৰৱগৈ ডাঙৰীয়াই জিকিলে সেই কথাটোৱে বিজেপিক কিন্তু এটা বিষয়টোৰ ওপৰত ভাবিবলৈ বাধ্য কৰি পেলাইছে আৰু তেওঁলোকে এটা মুখম আঘাত পৰিছে বুলি মই কথাটো ভাবোঁ কাৰণ কিয় ভাবোঁ যে যোৰহাটৰ দৰে এটা খিলঞ্জীয়া অধ্যুষিত আপোনাৰ মানে সমষ্টিত যিটো সমষ্টিত যিটো খিলঞ্জীয়া ৰাজনীতিৰ কথা প্ৰত্যেক সময়তে কৈ থকা হয় সেই সময়ত বি বিজেপিয়ে হয়তো ভাবিবই পৰা নাছিল যে সেই তেনেকুৱা এটা সমষ্টিত তেওঁলোকে হয়তো পৰাজয় বৰণ কৰিব আৰু এই পৰাজয় বৰণটো মই আগতেও কৈছোঁ এই পৰাজয় বৰণটো মুখ্যতঃ কাৰণ আছিল কিন্তু আপোনাৰ তপন গগৈ ডাঙৰীয়াৰ মানে আপোনাৰ খুব বেয়া পিয়াৰ এটা খুব ভাল বেয়া পিয়াৰ এটা পাব্লিক ৰিলেশ্যনৰ কাৰণে তেওঁক সেই সময় মানুহে আপোনাক তেওঁক মানে মানে আপোনাৰ বিচৰা নাছিল যাৰ ফলত গৌৰৱ গগৈৰ নেতৃত্ব বা গৌৰৱ গগৈ সবল বক্তৃতাই লোকসভাৰ তেওঁৰ যি সবল বক্তৃতা প্ৰদান কৰিছিলে সেই যুৱচামটোক আকৃষ্ট কৰিবলৈ লৈছিল গতিকে প্ৰশ্ন আহিছে যে যোৰহাটত গৌৰৱ গগৈ ডাঙৰীয়াৰ যিটো ঘটনা ঘটিল বা যিটো হ'ল এই ঘটনাটোৱে অসমৰ বাকী এশ ছাব্বিছটা সমষ্টিত ই বিয়পি পৰিব পাৰে নেকি তেওঁ এটা কথা তেওঁলোকে বাৰে প্ৰতি ক'ব বিচাৰে যে প্ৰায় নব্বৈটাতকৈ ওপৰৰ সমষ্টিত ডিলিমিটেশ্যনৰ যোগেদি তেওঁলোকে খিলঞ্জীয়াৰ পক্ষত ভোটৰ কথা তেওঁলোকে ভাবিছে কিন্তু খিলঞ্জীয়াৰ পক্ষত ভোটৰ কথা ভাবিলেও যোৰহাটটোতো এটা খিলঞ্জীয়া অধ্যুষিত মানে আপোনাৰ আপোনাৰ এটা সমষ্টি আছিল তাতেই তেনেকুৱা এটা ঘটনা ঘটি গ'ল গতিকে এই ঘটনাটো যোৰহাটটোৱে কাইলৈ অসমৰ বাকীবিলাক সমষ্টিটো বিয়পি পৰিব পাৰে নেকি যদি প্ৰকৃত এখন মুখ পায় এখন ফেচ যদি কাউণ্টাৰ ফেচ যদি কংগ্ৰেছে বা এন ডি আই দি দিব পাৰে গতিকে কাউণ্টাৰ ফেচ এখন দি দিলে তেনেকুৱা এটা কথা হ'ব পাৰে নেকি গতিকে এই কথাটোৱে যিহেতু শংকিত কৰি তুলিছে বুলি মোৰ বিশ্লেষণত ভাৱ হয় মোৰ কথাত ভাৱ হয় গতিকে তেখেতলোকে ডেফিনেটলি এই কথাটোত খুব যথেষ্ট গুৰুত্ব প্ৰদান কৰিব যে যিকোনো প্ৰকাৰে আমি খিলঞ্জীয়াৰ আত্মবিশ্বাসটোৰ ওপৰত আমি প্ৰতিষ্ঠিত হ'ব লাগিব খিলঞ্জীয়াৰ আম্মবিশ্বাস ঘূৰি আহিব লাগিব আৰু খিলঞ্জীয়াৰ আত্মবিশ্বাস ঘূৰি আহিবলগীয়া হলে খিলঞ্জীয়া মানুহে তেখেতলোকক বিশ্বাস কৰি ভাল পাবলগীয়া হলে সেই খিলঞ্জীয়াৰ ওপৰত আপোনাৰ খিলঞ্জীয়াক লৈ ৰাজনীতিটো তেখেতলোকে কৰিব লাগিব কাৰণ বিজেপিয়ে এনেকুৱা এটা দল যিটো দল আপোনাৰ হ'ল কি আপোনাৰ বিগত সময়ত মানে আমি দেখিছোঁ যে তেওঁলোকে প্ৰথম অৱস্থাৰ পৰা জাতি মাটি ভেটিৰ কথা কৈ আহি জাতি মাটিৰ ভেটিৰ প্ৰসংগৰে ৰাজনীতি আৰম্ভ কৰিছে গতিকে খিলঞ্জীয়াক লৈ পেলাই তেওঁলোকে গোটেই ৰাজনীতিটো আৰম্ভ কৰিছে বা চলাই আছে গতিকে আজিৰ তাৰিখত এই কথাটোৱে আটাইতকৈ বেছি গুৰুত্ব প্ৰদান কৰিছে যে যোৰহাটক লৈ বা অন্যান্য সমষ্টিত সদস্য ভক্তিক লৈ আৰু এটা কথা সকলোৱে মনত ৰাখিব যে সদস্য ভক্তিৰ সংখ্যাটোৱেই কিন্তু মানুহক মানে এটা দলৰ প্ৰতি সমৰ্থন জনোৱাটো নুবুজায় কেনেকে সেইসকল সদস্য ভৰ্তি হৈছে কেনেকৈ মিছ কলটো দি পেলাই হওক বা কেনেকৈ অনলাইন ফৰ্মখন ফিল আপ কৰি ভৰ্তি হৈছে এই বিভিন্নখিনি কথা জড়িত হৈ আছে বা তেখেতলোকক কিমান ইনফ্লুৱেঞ্চত তেওঁলোকে প্ৰকৃততে সেই দলটোৰ মতাদৰ্শৰ প্ৰতি আকৃষ্ট হৈ তাত ভৰ্তি হৈছে নে আপোনাৰ হাৱাত ভৰ্তি হৈছে তেওঁলোকৰ ঢৌত ভৰ্তি হৈছে আকৃষ্টতাত ভৰ্তি হৈছে এই গোটেইখিনি কথা তাৰ লগত সম হৈ থাকে কাৰণ যিটো আমি বিগত সময়ত লোকসভা নিৰ্বাচনটোত দেখিছিলোঁ যে এখন এখন নিৰ্বাচনৰ মিটিঙত মিটিঙত ইমান মানুহ আহে ইমান সমাৱেশ হয় কিন্তু ভোটৰ ক্ষেত্ৰত যেতিয়া সেই ভোটলৈ কনভাৰ্ট হয় সেই ভোটলৈ কনভাৰ্ট হোৱাৰ লগে লগে গতিকে এই কথাটোৱে এখন গণতান্ত্ৰিক দেশৰ গণতান্ত্ৰিক প্ৰমূল্যবোধ ৰক্ষাৰ কাৰণে এখন গণতান্ত্ৰিক দেশৰ কাৰণে এইটো কথা কৈ বেয়া কথা বুলি কেতিয়াও ক'বলৈ যোৱা নাই কাৰণ যিকোনো ৰাজনৈতিক দলৰ সন্মুখত প্ৰবল প্ৰত্যাহ্বান থকাটো এখন গণতান্ত্ৰিক দেশৰ কাৰণে বাঞ্চনীয় কাম্য সেই প্ৰত্যাহ্বানেই এই দুহেজাৰ ছাব্বিছৰ ইলেকশ্যনত বা অনাগত লোকসভা মানে যিটো মানে আহিবলগীয়া লোকসভা নিৰ্বাচনত আহিব বা আহি গ'ল এই কথাটোৱে কিন্তু গণতান্ত্ৰিক আমি ৰাজনৈতিক দল হিচাপে অসমত যেনেকুৱা যি প্ৰত্যাহ্বান নাহক কিয় আমি সেই প্ৰত্যাহ্বানৰ মুখামুখি হবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টী সদা প্ৰস্তুত আৰু আমি সদা জাগ্ৰত দল আমি নিৰ্বাচন কেন্দ্ৰিক ৰাজনীতি কৰা দল নহয় আমি সদায় জাগ্ৰত হৈ থাকোঁ যিকোনো মুহূৰ্তত আমি যাতে এটা নিৰ্বাচনৰ মুখামুখি হ'ব পাৰোঁ তেনেকুৱা অৱস্থাৰ আমি সক্ৰিয় ৰূপত আমাৰ দলৰ কাৰ্যকৰ্তাসকলে কাম কৰি থাকে আৰু দলৰ পৰা তেনেকুৱা ধৰণৰ নিৰ্দেশনা থাকে আৰু আপুনি চৰকাৰৰ চৰকাৰখনৰ ক্ষেত্ৰতো যদি আপুনি চাই দেখিব যে চৰকাৰখনেও নিৰন্তৰ নিৰবিচ্ছিন্নভাৱে বিৰাম বিশ্ৰামহীনভাৱে চৰকাৰখনে কাম কৰি গৈ আছে যাতে আমাৰ দলৰ কাৰ্যকৰ্তাই হওক আমাৰ বিষয়া এম এল এ কোনো যাতে জিৰণিত বহি থাকিব নোৱাৰে সকলো যাতে জাগ্ৰতভাৱে কাম কৰি থাকক সমৰ্পিত ভাৱনে ৰাষ্ট্ৰ নিৰ্মাণত আগবাঢ়ি যাওক এই ভাৱনেৰে আমি কাম কৰি থাকে আমি এইবিলাকক লৈ চিন্তিত নহয় আজি যোৰহাটৰ কথা সন্মানীয় ব্যক্তিগৰাকীয়ে উল্লেখ কৰিলে যোৰহাটত হাৰি যোৱাৰ কাৰণে আজি ভাৰতীয় জনতা পাৰ্টী কিবা চিন্তিত কিন্তু আমি যে একেটা সময়তে ক'ব পাৰোঁ যে কৰিমগঞ্জৰ দৰে চিটটো আমি দখল কৰিছো য'ত এটা মিয়া অধ্যুষিত এলেকা হয় তাতোতো আজি আমি যু জয়যুক্ত হৈ আহিছো গতিকে ইয়াত নতুন কিবা একো নাই যে কৰবাত জিকিছো কৰবাত হাৰিছো ৰাজনীতিত এইটো থাকি যায় কিন্তু আমি গৌৰৱ গগৈক লৈকো চিন্তিত নহয় যোৰহাটক লৈও চিন্তিত নহয় আমি অসমৰ খিলঞ্জীয়া মানুহখিনিক লৈ চিন্তিত এই মানুহখিনিক আমি কেনেকৈ ৰক্ষণাবেক্ষণ দিম অনাগত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ থাকক নেথাকক কিন্তু অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব লাগিব খিলঞ্জীয়া ট্ৰাইবেলসকল জীয়াই থাকিব লাগিব খিলঞ্জীয়া জনগোষ্ঠীখিনি জীয়াই থাকিব লাগিব লাগিলে তেওঁলোক গাঁৱতে বাস কৰক বা বাগিচাতে বাস কৰক তেওঁলোকক আমি সতৰ্ক কৰি তেওঁলোকক ৰক্ষণাবেক্ষণ দি জীয়াই ৰখাটো আমাৰ কাম আৰু সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ সৰ্বাংগীন বিকাশ আৰু উন্নয়নৰ বাবে বাট পথৰ পৰা আৰম্ভ কৰি দলং ঘাট নিৰ্মাণ কৰি আৰু বাগিচাৰ শ্ৰমিকৰ পৰা গাঁৱৰ কৃষকলৈকে বিভিন্ন আঁচনি আমি প্ৰদান কৰিছো আৰু খিলঞ্জীয়াসকলক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে আজি আমি কথা শুনিব লগা হৈছে আজি ৰাজু চাহু ডাঙৰীয়াই কৈছে যে তেওঁলোকে এটা বিশেষ জনগোষ্ঠীক আক্ৰমণ কৰিছে আজি অসমত আৰু ঢেৰ জনগোষ্ঠী আছে আজি আপোনালোকৰ এটা চাহ জনগোষ্ঠী এটা ডাঙৰ জাতি জনগোষ্ঠী এটা জনগোষ্ঠী এই জনগোষ্ঠীটোতো গৈ পেলাই কতো কোনো ধৰণৰ তেনেকুৱা বেদখল কৰা গৈ নাই তেখেতলোককতো আজি তেনেকুৱা আক্ৰমণৰ বলি হব লগা হোৱা নাই কিন্তু আজি সন্দেহযুক্ত এই মিয়া মানুহখিনিক আজি কিয় কৰিব লগা হৈছে সিদিনা ইয়াৰ পৰা তালি টোপোলা বান্ধি চোণাপুৰৰ পৰা ঘূৰি যাওঁতে যেতিয়া টিভি ৰিপৰ্টাৰ বিলাকে সুধিছিল যে আপোনালোক আহিছিল ক'ৰ পৰা কোনোবাই কৈছে মই বৰপেটাৰ পৰা আহিছিলো আজিৰ পৰা দহ বছৰ আগত কোনোবাই কৈছে মই দৰঙৰ পৰা আহিছিলো তাৰ মানে কি তেওঁলোকে এইখন অসম ভূমিত কৰবাত তেওঁলোকে বাসস্থান লৈ আছে ইচ্ছাকৃত জনসংখ্যা ইয়াত উজনি অসমখনকো দখল কৰিব কাৰণে উজনিলৈ তেওঁলোকে ঢাপলি মেলিছে আৰু সেই নামনি অসমটো ইতিমধ্যে ললেই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সদনৰ মজিয়াতো এইবাৰ স্পষ্ট ভাৱে কৈছে যে নামনি অসমখন গুচি গলগৈ আমি ইয়াৰ হাতত উজনি অসমখন বাকী আছে আৰু এই উজনি অসমখন আমি ৰাখিবৰ কাৰণে কিয় চেষ্টা নকৰিম খিলঞ্জীয়াৰ বাবে আমি সমৰ্পিত ভাৱ নাই খিলঞ্জীয়াক ৰক্ষণাবেক্ষণৰ প্ৰসংগ বিজেপিৰ বিধায়কৰ বক্তব্য শুনিলে ৰাজু চাহ ডাঙৰীয়া নিশ্চয় খিলঞ্জীয়া মানে ভাৰতীয় সংবিধানে যিদৰে যি আইন আছে সেই আইন মতে আমি কাম কাজ বিলাক কৰি যাব লাগিব বিশেষ কোনো জাতি ধৰ্ম জনগোষ্ঠীক আমি এনেধৰণৰ সাঙুৰি লব নোৱাৰিব বিজেপিয়ে কেৱল স্বাৰ্থত তেখেতসকলে তেখেতসকলে এনেধৰণৰ উচ্ছেদ উচ্ছেদ অভিযান বিলাক চলাই আছে এ গৰু খুটিটো উচ্ছেদ কৰিলে অসমৰ বিভিন্ন জেগাত তেখেতসকলে উচ্ছেদ কৰিছে পৰৱৰ্তী সময়ত পৰৱৰ্তী সময়ত হাই কোৰ্টৰ নিৰ্দেশ মৰ্মে মহামান্য ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে তেখেতসকলে ক্ষতিপূৰণ দিবলগীয়া হৈছে ভূমি আমন্ত্ৰণ দিবলগীয়া হৈছে গতিকে এনেধৰণৰ উচ্ছেদ হব নালাগে নটিছ দিয়ক ভাৰতীয় সংবিধানৰ ভাৰতৰ একো গৰাকী নাগৰিক হয় তেখেতসকলক আহ তেখেতসকলক এনেধৰণৰ কাম কাজৰ ক্ষেত্ৰত তেখেতসকলক সুবিধা দিয়ক চক্ৰ গগৈ ডাঙৰীয়াই কৈছে যে মানে একদম বিজেপি দল একদম মহাজাগ্ৰত দল আৰু চৰকাৰে কাম কৰিছে চৰকাৰে বিশেষ একো কাম কৰা নাই চাহ বাগানের কারণে যাক প্রতিুক্তি দিছিলে এটাও কিন্তু প্রতিশ্রুক্তি তখন সকলে পূরণ করা নাই কত তিনি তশো একাবন্ন টাকা হাজিরা

আজি চাহ বাগিচা বিলাক ক্রিয় করে আছে চাহ বাগিচা কিনে আছে কিন্তু চাহ যে অবস্থা বেয়া এই কথা বিজেপি দলে কিহর কারণে চিন্তা নকরে চাহ আজি একদম মানে মৃত্যু ঘন্টা বাজি আছে এই কথা বিজেপি দলের দায়িত্ব নহয় নাকি আজিলকে কিহর কারণে চাহর ফ্লোর প্রাইস তো ঠিক করবা নাই ক্ষুদ্র চাহ খেতে খেতে সকল কিহর কারণে এম এস পি এম এস পি নাই আজি এক কোটি মানুহক চাহ বাগিচায় জিয়াই গত কি আপোনাই আপনারা লোকে এইখিনি কাম কি হৰ কাৰণে কৰোনাই আজি 1 কোটি মানুহৰ ঘৰক চৌকা জলি আছে মানে এই সাহৰ পৰা যে পৰা গতিকে আপোনালোকে এইখিনি কর। কৰো টোৰ প্ৰাইছটো ঠিক কৰি দিও গটে গটে এনে গটে মানে সাহৰ পৰা যে হৰি হয় লাভ হয় লাভতে দালাল বিলাকে খাই আছে মালিক বিলাকে মালিক বিলাকে টকাটো পোৱা নাই দালাল বিলাকে চাহৰ গোটেই মানে হেৰিটো তেখেতসকলে খাই আছে গতিকে আপোনালোকে এইখিনি চকু দিয়ক কাম কৰক নহলে অনাগত সময়বিলাকত এই দহটা বছৰত চাহ বাগিচা চাহ ডাঙৰীয়া বেয়া হল বেয়া হল বেয়া হল এতিয়া কংগ্ৰেছত আছে মানে চাহু ডাঙৰীয়ালৈ এটা চাহ ডাঙৰীয়া আপুনি কলে যে বিজেপিৰ সদস্যসকলে চাহ বাগান কিনি থকা শব্দটো কোৱা যেন পালো মই

সুধিছো কিন্তু আমাৰ আমি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ গণতন্ত্ৰিক প্ৰতিজন ভাৰতীয় জনতা পাৰ্টীক অধিকাৰ দিওঁ নিজৰ ইচ্ছামতে তেওঁ সদস্য গ্ৰহণ কৰিব পাৰে

তাৰপিছত ভাল লাগি যাব গতিকে বিজেপিক এনে হকে বিহকে গালি পাৰিব লাগে বুলি গালি নাপাৰিব শৰ্মা শৰ্মা আমাৰ সন্মানীয় বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়াই খুব সুন্দৰভাৱে কথাখিনি কৈছে কৈছে যে তেখেতসকল জাগ্ৰত কিমান জাগ্ৰত আজি বাৰ হেজাৰ ছশ চাকৰিৰ কাৰণে বত্ৰিছ লাখ এপ্লিকেশ্যন পৰিছে কিমান জাগ্ৰত আপোনালোক আজি আপোনাৰ বস্তুৰ দামে আপোনাৰ হাত পুৰি গৈছে ঘৃণীসকলে পাকঘৰলৈ গ'লে তেওঁলোকে মূৰ ঘূৰাই পৰে তেনেকুৱা এটা অৱস্থা আজি অৱস্থাৰ তাত সৃষ্টি হৈছে অসমত কিমান জাগ্ৰত আপোনালোক আপোনালোকে অকল জাগ্ৰত হ'বলৈ নহ'লে আপোনালোকে আপোনালোকে সকলোকে লৈ চলাৰ কথা কয় কিমানক আপোনালোকে লৈ চলিছে কথাটো হৈছে তাতহে আহিছে আপোনাৰ আজি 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 এই যে আপোনাৰ বিভিন্ন আপোনাৰ যে এইবিলাক আপোনাৰ ঢাকিবৰ কাৰণে আজি আপোনালোকে মহিলাসকলক চাৰে বাৰশ টকাৰ আপোনাৰ যিটো আপোনাৰ মাহেকীয়া যিটো আপোনাৰ দিছে তাত মানে অৰুণয় আচৰিৰ জৰিয়তে তেওঁলোককো কিয় আপোনাৰ ওপৰলৈ দুপদুপে ওপৰলৈ যাবলৈ সুবিধা কৰি দিব পৰা নাই কিয় এগৰাকী বা দুগৰাকী বা তিনিগৰাকী মহিলাইহে অসমখনত উন্নতি কৰিব লগা হৈছে কিয় এই বাৰশ টকীয়া চাৰে বাৰশ টকীয়া মহিলাখিনিক সেই সুবিধাটো কিয় দিয়া নাই আপোনালোকে গোটেই ভাৰতবৰ্ষতে চাওক এশ চল্লিছ কোটি আপোনাৰ এই জনসাধাৰণৰ একাশী কোটিক আপোনালোকে বিনামূলীয়া চাউল খুৱাই থাকিবলৈ খুৱাই থাকিব লগা অৱস্থা হৈছে আৰু হা হা আপোনালোকে কৈছে যে ভাৰতীয় জনতা পাৰ্টীৰ দিনত আপোনালোকৰ উন্নয়ন হৈছে আপোনালোকে মোৰ বন্ধু ইয়াতে ইয়াতে আপোনাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধিগৰাকীয়ে কৈছে যে আপোনালোকৰ গণতান্ত্ৰিক দল কৈ কেইটা ইলেকশ্যনৰ কেইটা নিৰ্বাচনৰ জৰিয়তে আপোনালোকে আপোনালোকৰ সভাপতিক নিৰ্বাচিত কৰিছে গতিকে কথাবিলাক এনেকুৱা নহয় আপোনাৰ শুনক আপোনালোকে ৰাইজৰ স্বাৰ্থত কাম কৰি যাওক আপোনালোকে সদস্য ভৰ্তি চিন্তা কৰিব নালাগে মই গুৱাহাটী চিটি ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটিৰ সভাপতি মই প্ৰত্যেকটো সমষ্টিত মই যেতিয়া গৈছোঁ এতিয়া প্ৰত্যেকটো আপোনাৰ ৱাৰ্ডত গৈছোঁ প্ৰত্যেকটো বুথ কমিটিবিলাকত যেতিয়া মই সোমাই পৰিছোঁ মই দেখিছোঁ যে মানুহ বাঢ়িব ধৰিছে মানুহ আহিছে আমি মাতি অনা মানুহবিলাক আহিছে কিয় ডেফিনেটলি আপোনালোকে মন কৰিব দে চেইঞ্জড অকল যে অসমত সলনি হৈছে এইটো নহয় গোটেই সমগ্ৰ ভাৰতবৰ্ষত সলনি হৈছে আপোনালোকে চাৰিওফালে আজি আপোনালোকৰ কি হৈছে হাৰিয়ানাত আপোনালোকৰ অৱস্থা বেয়া কিয় কাৰণে কাৰণ আপোনালোকৰ চৰকাৰটো আপোনালোকেই আছিলে চৰকাৰ আপোনালোকৰ নাছিলে আপোনালোকে শাসন কৰিছিলে আপোনালোকেই মানুহক গোটেইখিনি সা সুবিধা দিয়াৰ পাছতো আজি আপোনালোকে হাৰিয়ানাত কিয় চিন্তিত হ'ব লগা হৈছে আপোনালোকে আজি ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথা কয় কিন্তু আপোনালোকে চাৰিখন ষ্টেটত একেলগে নিৰ্বাচন পাতিবলৈ আপোনালোকৰ সামৰ্থ নাই আৰু আপোনালোকে কয় এখন দেশ আপোনালোকে চলাব পাৰিব কেনেকুৱা ধৰণৰ কথা কয় আপোনালোকে দুটা ফেজত আপোনালোকে ইলেকশ্যন পাতিব খুজিছে ওৱান নেশ্যন ওৱান ইলেকশ্যন আৰু যিটো ছেকেণ্ড ফেজুৱাৰী ইকশ্যনৰ কথা কৈছে তাত আপোনাৰ ত্ৰিছ লাখ আপোনাৰ জনপ্ৰতিনিধি তাত ধন সাঙুৰ খাই আছে আপোনাৰ যিটো এশ দিনৰ পিছত যিটো আপোনাৰ নিৰ্বাচনৰ কথা কৈছে সেই নিৰ্বাচনৰ কাৰণে আপুনি আপুনি সেই আপুনি ইৰেচো কৰিব নোৱাৰে ই ভি এমৰ গতিকে আপুনি এটা বৃহৎ

হয় দাদা অলপ আগতে আমাৰ বিজেপিৰ বিধায়ক ডাঙৰীয়া বিধায়ক মহোদীয়ে যিখিনি কথা ক'লে যোৰহাট লোকসভাৰ প্ৰসংগৰ হাত ধৰি তেওঁ কৰিমগঞ্জ লোকসভাক লৈ তেওঁ ক'লে যে এটা মিঞা অধ্যক্ষিত অঞ্চল তাৰপিছত লোকসভা সমষ্টিত তাৰপিছত আমি যি কি আহিছোঁ এই কথা প্ৰসংগত মই ক'ব বিচাৰিছোঁ বিগত লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে অসমৰ দুখনকৈ লোকসভা নিৰ্বাচনত দুটা লোকসভা সমষ্টিত তেওঁলোকে এক লাখতকৈ অধিক মিয়া ভোট লাভ কৰিছে নগাঁও আৰু কৰিমগঞ্জ লোকসভা সমষ্টি আৰু তাৰপিছত তেওঁলোকে সামগ্ৰিকভাৱে অসমীয়া জাতিক বা অসমীয়া জনগোষ্ঠী বৃহত্তৰ অসমীয়া জাতিটোক এক আভাৱাৰ প্ৰচেষ্টাত থাকে যে আমি সদায় মিয়াৰ ভোট আমাক নালাগে আমি মিয়াৰ বিৰোধীত আমি অৱস্থান কৰোঁ এই কথাবোৰ তেওঁলোকে ক'ব বিচাৰে উচ্ছেদৰ ক্ষেত্ৰতো তেওঁলোকে এই ধৰণৰ ৰাজনীতি তেওঁলোকে কৰি আছে তেওঁলোকে সদায় দুটা ৰূপ লৈ আছে এফালে নিৰ্বাচনৰ সময়ত তেওঁলোক মিয়াৰ ওচৰলৈ গৈ আছে তেওঁলোকক য'ত মিয়াৰ দৰকাৰ হৈছে তাৰ পৰা মিয়াৰ পৰা তেওঁলোকে ভোট লৈ আছে আকৌ আন এটা সময়ত তেওঁলোকে এটা পলিটিকেল নিগেটিভ ক্ৰিয়েট কৰাৰ স্বাৰ্থত তেওঁলোকে সমগ্ৰ ৰাজ্যখনৰ ৰাজনীতিক অশান্ত কৰি ৰখাৰ স্বাৰ্থত তেওঁলোকে এই ধৰণৰ কামবিলাক কৰি গৈ আছে তে আমি ভাবোঁ যে এই ধৰণৰ কামবিলাক যিহেতু ৰাজ্যখনৰ তেওঁ ৰাজ্যখনৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ধৰণৰ কামবিলাক তেওঁ যিহেতু ৰাজ্যখনৰ সকলো জনগণৰ তেওঁ মুখ্যমন্ত্ৰী গতিকে সকলো জনগণৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁ এটা মানে তেওঁ দুটা চকুৰে মানুহক জনগণক চাব নালাগে তেওঁ এটা চকুৰে চাব লাগে আৰু তেওঁ সকলো ৰাইজৰ সমস্যাৰ সমাধান কৰিব লাগে এতিয়া কচুতলিৰ যে উচ্ছেদ হৈছে কচুতলিৰ উচ্ছেদৰ ক্ষেত্ৰত তেওঁ কথাবোৰ কৈছে মানুহখিনি বৰপেটালৈ যাব হয় মানুহখিনি বৰপেটালৈ যায় হয়তো দৰঙলৈ যায় বা নগাঁৱলৈ যায় ক'ৰবালৈ গৈছে কিন্তু কথা হ'ল এইখিনিত চৰকাৰৰ যে প্ৰাথমিক দায়িত্ব এই প্ৰাথমিক দায়িত্বটো আছিল এই মানুহখিনি ভূমিহীন হয়নে নহয় চৰকাৰে সেই কথা কিন্তু একজামিন কৰা নাই যদি ভূমিহীন নাগৰিক ইয়াতে আছে তেওঁলোকক ভূমি দিয়াৰ দায়িত্বটো চৰকাৰৰ যিহেতু গৰুগুটিৰ উচ্ছেদৰ ক্ষেত্ৰতহে একেধৰণৰ পৰিস্থিতিত গৈ গৈ চৰকাৰে কিন্তু পৰৱৰ্তী সময়ত গৰুগুটিত পিছত মানুহখিনিক সংস্থাপন দিবলগীয়া হৈছে ঠিক একেধৰণে অতি শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে এই বিষয়ত অকল উচ্ছেদ নহয় এই ধৰণৰ চৰকাৰৰ যি তেওঁলোকে যি পলিটিকেল ব্ৰাউনিং পইণ্ট ডিছপুৰ কাৰণে যিবিলাক কাম কৰে একেলগে চলিব নোৱাৰে ভাৰতীয় নাগৰিক যি ভূমিহীন প্ৰতিজন ভাৰতীয় নাগৰিক এয়া লাগিলে হিন্দু হওঁক মুছলমান হওঁক তেওঁলোকে নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেদি যাব সেইটো প্ৰক্ৰিয়াটোত ভাৰতৰ আইনত আৰু অসম চৰকাৰৰ ৰাজহ ৰাজ্য চৰকাৰৰ বিষয়ে ক'তো লিখা নাই যে ক'ৰবাত বেদখল কৰি থাকিলে উচিত কৰিব যাওঁতে বিজেপিৰ বিধায়কে ক'লে যে অসমততো এক কোটি মানুহ আছে বা ষাঠি সত্তৰ লাখ মানুহ আছে চাহ জনগোষ্ঠী অসমৰতো প্ৰান্তে প্ৰান্তে ঠায়ে ঠায়ে কাজিৰঙাৰ পৰা হেৰি এলেকেতো বেদখল হৈ থকা নাই হৈ থকাটো নাই বেদখল আজি অসমত নদীৰ উৎসাহ জনোৱা চৰ্ত হব নোৱাৰে মোৰ কাইলৈ খানাপাৰা মই ৰাতি আন্ধাৰত গড় এটা বনাই লম আৰু মই যেতিয়া মোক বেদখলৰ আইন পাইছে প্ৰথম কথাটো হল যে বেদখলকাৰীয়ে আইন ভংগ কৰিছে তেওঁলোকে আইন ভংগ কৰাৰ কথাটো মানি লৈ তেওঁলোক আঁতৰি যাব তাৰপাছত ঘৰত নটিচ চাফ নকৰাকৈ ভাঙিছে কিছুমান ঘৰতচ লগাই পেলাই তাৰপিছত আইনগতভাৱে কৈছে বিষয়টো হ'ল আইন অযথা বেদখলকাৰীক উৎসাহিত কৰাৰ চক্ৰান্ত এটা অসমত ৰাজনৈতিক দলৰ কিছু নেতা কৰ্মীয়ে কৰে সেই চক্ৰান্ত নকৰিব ভূমিহীন মানুহক গৰু খুন্দিত সংস্থাপন কৰিছে কাজিৰঙাত সংস্থাপন কৰিছে বটৰদবাত সংস্থাপন কৰিছে ইয়াতো সংস্থাপন পাব কিন্তু বেদখলকাৰী দুৱাৰ মুখত গৈ অসম চৰকাৰে যে আপোনাক মই মাটি দিম আমুক দিম ঘৰ দিম পইচা দিম কাহিনী যিয়ে নাগৰিকৰ অপৰাধী নাগৰিকৰ যিকোনো এজন ব্যক্তি অপৰাধী ট্ৰাইবেল বেল্টত মাটি দখল কৰা প্ৰতিজন মানুহ অপৰাধী নেশ্যনেল পাৰ্কত মাটি দখল কৰা প্ৰতিজন মানুহ অপৰাধী কোনো সন্দেহ নাই গৰাখহনীয়াত থকা মানুহক বেদখল কৰি মাতি বিচৰা নাই গৰাখহনীয়াত থকা মানুহে কি কৰিব লাগে জানেনে গৰাখহনীয়াত থকা মানুহে প্ৰথমতে গৈ

চৰ চাপৰি মাট বোলে ৰিজাৰ্ভ মাটি এটুকুৰা ৰেজিং নহলে চৰ চাপৰি এটুকুৰা খোৱালী মাটি আছে তাত দখল কৰিলেও তেওঁক অপৰাধ বুলি মই নকওঁ কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকা প্ৰতিজন মানুহ সেই দখলকাৰী আৰু অপৰাধী ট্ৰাইবেল বেল্টৰ মাজত ঘৰ বনোৱা প্ৰতিজন নন ট্ৰাইবেল যদি তেওঁ বেল্টৰ আগৰ পৰা নাই তেনেহ'লে তেওঁ অপৰাধী কোনো ইয়াত মাইজৰ কথা নহয় আৰু কোনোবা এজনে কাইলৈ ৰাতি খানাপাৰা ফিল্ডত গৈ ঘৰ এটা বনাব চালি পেলাই চুক্তি কৰিব অপৰাধীক প্ৰশ্ৰয় নিদিব অসমত অসমত নদী পৰি আটাইতকৈ ডাঙৰ জনজো জাতি হ'ল মিচিংসকল বান গৰাখহনীয়াই মিচিংসকলৰ অলপ ক্ষতি কৰা নাই কিন্তু অসমৰ চুকে চুকে প্ৰান্তে প্ৰান্তে মাটি বেদখল মিচিংসকলে কৰি থকা নাই অসমত নিজৰ ঘৰৰ মাত বুলিবলৈ মাটি নাই বাগানৰ মাটিত থাকে চাহ শ্ৰমিক সত্তৰ লাখ ষাঠি লাখ মানুহ বুলি কয় চাহ শ্ৰমিকে অসমৰ প্ৰান্তে প্ৰান্তে খালী মাটি বেদখল কৰি থকা নাই চাহ শ্ৰমিকো সত্তৰ লাখ আশী লাখ আছে ক্ৰিমিনেল এক্টিভিটিক কেতিয়াও উৎসাহিত নকৰিব এইটো এটা বেয়া পৰম্পৰা আপোনাৰ কথাতে ওলাই পৰিছে যে আপুনি ক্ৰিমিনেল একো আপুনি উৎসাহিত কৰিব হ'ল প্ৰতিজন ভূমিহীন মানুহৰ প্ৰথম দায়িত্বটো হ'ল যে তেওঁ যাব ভূমিহীন মানুহৰ চৰকাৰলৈ ডি চি অফিচলৈ এপ্লিকেশ্যন কৰিব প্ৰপাৰ প্ৰচেছ আছে আৰু যদি এপ্লিকেশ্যন লাখ লাখ পেণ্ডিং আছে তেনেহ'লে আপুনিও আহক মোকো দিয়ক ফিগাৰ দিয়ক আমি শ্ব' কৰিম জাতীয় সংগঠনক কওক আপোনালোকে কওক আপোনালোকৰ পলিটিকেল পাৰ্টীয়ে কওক আন্দোলন এটা কৰক চৰকাৰে সন্মুখলৈ আনক বদুদিন আজমলে প্ৰেছমিট দি কওক

সেই নাটকৰ পৰিৱৰ্তে আপুনি এফালৰ পৰা কচুতলী বেদখল কৰিব ৰেলৱে মাটি বেদখল কৰিব কাজিৰঙাৰ মাটি বেদখল কৰিব আৰু দুৱাৰ মুখলৈ গৈ পেলাই মাতি বেদখল কৰিব আৰু গৈ পেলাই নদীৰ পৰখন অসমত আঠ লাখ মানুহ মিচিং আজি কেইশ বছৰ ধৰি মিচিংকো চৰকাৰ দিব লাগে মিচিং মানুহে যোগে যোগে ঠায়ে ঠায়ে বেদখল কৰি থকা দেখিছো বেদখল কৰিব নাই অসমৰ ভূমি দিব লাগে খালী শক্তিশালী এটা জাতিকোমি দিব লাগে আহিব বেদখলকাৰী দুৱাৰ মুখত সত্ৰ মাতি বেদখলকাৰ দুৱাৰ মুখত গৈ চৰকাৰে কোনো ধৰণৰ আপোচ কৰি পেলাই চৰ্ত কৰি বাৰ্গেনিং কৰাৰ কোনো প্ৰয়োজন নাই ডক্টৰ প্ৰদ্যুন্ন গোস্বামী আপুনি যিটো কথা ক'লে সেইটো প্ৰসংগতে মই কওঁ যে বেদখলত কিছু শতাংশ আছে ভূমিহীন প্ৰকৃত গৰাক মানুহ এটা সামান্য শতাংশ আছে কিন্তু কথাটো হ'ল আটাইতকৈ বেদখলৰ মূল কথাটো হ'ল কি সদায় এটা বেদখলৰ ক্ষেত্ৰত এটা নিৰ্দিষ্ট জনগোষ্ঠীলৈ আমাৰ চকু যায় কিয় তেখেতলোকলৈ আঙুলিটো উঠে কিয় যে প্ৰথম কথাটো হ'ল যে যোনেই যি নকওঁক অনিয়ন্ত্ৰিত পৰিয়াল পৰিকল্পনা এজন দুজন এজন মাক বাপেকৰ এহাল মাক বাপেকৰ যেতিয়া দহটা সন্তান হ'ব সেই দহটা সন্তানৰ পৰা যেতিয়া গৈ এশটা সন্তান হ'ব তেওঁলোকক থাকিবলৈ সেই ঘৰত থকা এ কথা দুকথা মাতিত তেওঁলোক নোকুলাই ফলত তেওঁলোকে অসমৰ বিভিন্ন ধৰণৰ এই আপোনাৰ ৰিজাৰ্ভ এলেকাই হওক আপোনাৰ টি টি গাৰ্ডেন নহয় এনেকুৱা সত্ৰৰ মাটিয়েই হওক বা এনেকুৱা ধৰণৰ ট্ৰাইবেল বেল্টৰ এলেকাই হওক তেওঁলোকে ক'বলৈ বসতি স্থাপন কৰিবলৈ ধৰে মই যিটো দেখিলোঁ ভিজুৱেলটো সকলোৰে লগত আছে যে এজন ব্যক্তিক সিদিনাখনত সোধা হ'ল যে আপুনি ইয়াত মানে সোণাপুৰৰ কচুতলিত কিয় আহিলে যে আমি দহ বছৰমানৰ আগতে আহিছিলোঁ আমাৰ ককাহঁত আহিছিলে আমাৰ মূল ঘৰ কিন্তু বেলেগত আছে তাৰমানে মূল ঘৰ বেলেগত থকাৰ পিছতো তেওঁলোকে ঘৰ বিচাৰি বেদখল কৰিবলগীয়া এটাই কাৰণ হৈছে যে তেওঁলোকৰ থকা সেই দুটা বা ঠা মাটিত তেওঁলোকৰ থাকিবলৈ জেগা নোহোৱা হৈছে আমি নগাঁৱৰ বৰদোৱাৰি আদিত ডাঙৰীয়াক বৰদোৱাৰ যিটো ৰাস্তা তাতে ৰাতিটোৰ ভিতৰতে যিটো প্ৰকাৰে কাজিৰঙাত প্ৰশ্ৰয় দিব নোৱাৰি আৰু যিটো বেদখল সঁচাকৈ ভূমিহীনৰ হৈছে এতিয়া লাইকা দিয়া আপোনাৰ ডিব্ৰু চৈখোৱা লাইকা দঢিয়াত প্ৰায় বাৰশ ছটা জনগোষ্ঠীয় পৰিয়াল তেওঁলোক বাৰ মাহে পানীত থাকে বুলি ক'লেও ভুল নহয় সেই মানুহখিনিয়ে আহি পেলাই ক'ৰবাত বেদখল কৰিছে নেকি লাইকাডিয়াৰ যি ডিব্ৰু চৈখত আছে তাত বাৰশ ছটা পৰিয়াল আপোনালোকে খবৰ ল'ব মই সকলোকে উদ্দেশ্যি কথাখিনি কৈছো যে লাইকাডিয়াৰ বাৰটা ছটা পৰিয়ালে প্ৰায় বাৰ মাহ পানীৰ তলত থাকে তেওঁলোকেতো অসমৰ আহি পেলাই বনাঞ্চল বা তেওঁলোকে আহি পেলাই অসমত আহি পেলাই যিকোনো অঞ্চলত বেদখল কৰা নাই এই বেদখলৰ মূল ফাণ্ডাটো বা মূল কথাটো কাৰণটোৱে হৈছে এইটোৱে যে অনিয়ন্ত্ৰিত অপৰিকল্পিত আপোনাৰ মানে পৰিয়াল পৰিকল্পনা আৰু পৰিয়ালটো এনেদৰে বিস্তৃত হৈ যায় যে তেওঁলোকে নিজৰ মাটিত থাকিবলৈ জেগা নোহোৱা হৈ যায় ফলত আহি যিকোনো ধৰণৰ অঞ্চলত তেওঁলোকে থাকিবলৈ বাস বসবাস কৰিবলৈ আৰম্ভ কৰে গতিকে এই ধৰণৰ বেদখলক মই আকৌ অনুৰোধ কৰিছোঁ মই প্ৰথম বক্তৃতাই মই কৈছিলোঁ যে যিটো সঁচাকৈ বেদখল যিটো সঁচাকৈ তেওঁলোকে তেনেকুৱা ক্ষেত্ৰত বেদখল কৰিছে এই বেদখলটো কোনো ৰাজনৈতিক দলে কোনো কথাই পৰিশ্ৰয় নিদিব আৰু এই গোটেই বেদখল প্ৰক্ৰিয়াটোত মই বিজেপি কংগ্ৰেছ বুলি কোৱা নাই এণ্টায়াৰ পলিটিকেল মেকানিজিমটো আজি যুগ যুগান্তৰৰ পৰা ৰেচপনচিবল কাৰণ তেনেকুৱা অঞ্চলত আমি দেখিছিলো যে আপোনাৰ আপোনাৰ আমচাঙত ইলেক্ট্ৰিচিটি কানেকশ্যনলৈকে হৈছে আপোনাৰ আজি সোণাপুৰ টুনাপুৰত যিবিলাকত বেদখল হৈছে সেইবিলাক মানুহক ইলেক্ট্ৰিচিটি কানেকশ্যন পানীৰ কানেকশ্যন সকলোখিনি কানেকশ্যনটো দিছে এইবিলাক কোনে দিছে সেই সময়ত চাৰ্কুল অফিচাৰ সেই সময় ডেপুটি কমিশ্যনাৰ সেই সময়ত গোটেই এডমিনিষ্ট্ৰেটিভ মেকানিজিমটো ইয়াৰ লগত জড়িত হৈ আছে সেইকাৰণে তেওঁলোকক এইখিনি গুৱাহাটীৰ বাহিৰলৈ দেখে তেওঁ খিৰিকীখন খুলি চালে দেখিব পাহাৰবোৰত কিমান লাইট জ্বলি আছে এইবোৰতো পাহাৰবোৰতো বেদখল পাহৰি মনে মনে বহি আছে উচ্ছেদ কৰা নাই অসমৰ চাৰ্কলত এহেজাৰ আবেদন অনিয়ন্ত্ৰিত গাঁৱত আছিল গাঁৱৰ মাটিখিনি বেছি দিলে ইয়াত এখন এই দালালৰ পৰা চৰকাৰী মাটি এটুকুৰা কিনি লৈ ঘৰ এটা বনাই দিয়ে একজেক্ট সেইটো এটা তেওঁ মানে মাটি বেছি থৈ আহে মাটি বেচাৰ প্ৰৱণতা কিছুমান মানুহৰ য'ত আছে সেইটো সংখ্যালঘুসকলৰ মাজতো আছে আনৰ লগতো কম বেছি পৰিমাণে আছে মাটি বেছি থৈ আহে মাটি খুব বেচে ঘনাই মাটি বেচে আৰু মাটি বেচোঁতে বেচোতে আপুনি জানে কিছুমান এলেকাত অসমৰ গুৱাহাটী বাহিৰৰ এলেকাত মাটিৰ দাম কিমান হৈছেগৈ তাৰ মূল কাৰণটো হ'ল অবাৰ গতিত তেওঁলোকে মাটি বেছি চৰকাৰী মেটেৰেটৰ পৰা দখল কৰি অলপ দিন থাকেই তাতো এখন যদি তৰ্জি খাজান আদি একছনিয়া এখন উলিয়াই পেলাই আকৌ বেছি আকৌ এটোক কুৰা ঠালি যে এই পৰম্পৰাটো বন্ধ কৰিব হ'ব একজেক্টলি সেই সেই পৰম্পৰা বন্ধ আৰু বেদখলটোক সদায় যিখিনি আপোনাৰ প্ৰকৃত বেদখলকাৰী সেই বেদখলকাৰী খিনি উচ্ছেদটো সদায় এনকাৰেজ কৰিব লাগে আৰু খিলঞ্জীয়া খিনি ভূমি অধিকাৰ দিয়ক যিটো প্ৰচেছত আছে তাৰপিছত নিদিলে যিটো কথা সেইমতে পৰামন্ত্ৰী আদিত্য ডাঙৰীয়াই কলে যে অফিচত নহ'লে আন্দোলন কৰক দল সংগঠনে প্ৰস্তাৱ উঠাওক তেওঁলোকে বিভিন্ন বহুতে এইটো কথা প্ৰদূন্নক কৈ দিয়ে যে আমাৰ নদীপৰীয়া মানুহৰ বেদখল দখলকাৰীখিনিক চৰখি নদী ভঙা মানুহখিনিক ক'ত যাব খুৱনীয়া আক্ৰান্ত বহুতে এই কথাটো নাজানে সেইটো যে নাই নাই কমনটো মই এটা উত্তৰ কোনেও নকয় যে এটা সময়ত কংগ্ৰেছ চৰকাৰৰ জৰিয়তে সেই এলেকাটোৰ সকলো নৈপৰীয়া যিসকল লোক আছিল তেওঁলোকক গোলাঘাট জিলাৰ মেৰাপানীৰ পৰা উজনি অসমৰ দুই পাৰে অংশ বিশেষলৈ স্থানান্তৰ কৰি থোৱা আছে আৰু সেইটো সময়ত সকলোকে আহ্বান জনোৱাৰ পাছত তেওঁলোক গৈ অসমত কেইবাখনো এনেকুৱা ধৰণৰ বনভূমিয়ে আছিল পিছত সেইবোৰ ডি ৰিজাৰ্ভ কৰা হৈছে তাৰ ভিতৰত মেৰাপানী এলেকাটো অন্যতম আৰু তেওঁলোকক অফিচিয়েলি পত্ন দিয়া হৈছিল তাত আচলতে তাত অতীজৰ পৰা নাছিল তেওঁলোকক দি সেই ফৰৱাৰ্ড এলেকাত দিয়া হৈছিল আৰু অসমত এনেকুৱা দহ বাৰটা লোক আছে তাৰপিছত এটা ফেশ্বন হৈছে যে মই মাটি বিক্ৰী কৰিছে আৰু অবাৰ পৰিয়াল বৰ্জন আৰু মাটি বেচি পেলাই আহি পেলাই মই নৈ ভাঙনৰ কান্দোন এটা কৰিছে দৰখাস্ত দিলে দিন ৰাজহক্ৰক মৈৰাবাৰী লাহৰিঘাট ৰাজহ চক্ৰত মানুহবোৰে এপ্লিকেশ্যন দিয়ক মৰি মৰিগাঁও মৈৰাবাৰী ৰাজহক্ৰই সেইটো ভেৰিফাই কৰি পেলাই দিয়কচোন তেওঁ তাৰ মানুহভূমিহীন বুলি তাৰপাছত দেখা যাব ইয়াত কাহিনী বহুত লুকাই আছে আৰু সকলোৱে মাটি বেচা কাহিনী এটা আছে প্ৰদূন্ন ডক্টৰ প্ৰদ্যুন্ন হয় সেইটো এটা কথা সেই কাহিনীটোৰ কাৰণে সেই সেই কাহিনীটো সেই কাহিনীটোৰ কাৰণে এই কাৰবাৰটো হৈছে গতিকে এই কাৰবাৰটো যদি উচ্ছেদটো প্ৰকৃততে হৈছে তাত খিলঞ্জীয়া যিখিনি মানুহৰ ম্যাদি পত্তা আছে সেই মানুহখিনিক কেতিয়াও উচ্ছেদৰ নামত কেতিয়াও ৰাজনীতি হোৱাটো মই সমৰ্থন নকৰো কিন্তু তাৰ বাদে যিখিনি মানুহ আনকাৰী আছে তেওঁলোকক মই সেইটো কেটেগৰীত ৰাখিব বিচৰা নাই কাৰণ তেওঁলোকে হয়তো নদীয়ে ভাঙিছে এটুকুৰা ঠাইত আছে ঘৰ বনাই আছে কেৱল মাত্ৰ আমাৰ বনভূমি হয় আমাৰ ট্ৰাইবেল বেল্ট আমাৰ যিবোৰ সত্ৰ সত্ৰ ইত্যাদি ঠাই এই আৰু আমাৰ পাহাৰখিনি গছ কাটা এইখিনি মানুহ আৰু সেইটোত কিন্তু হিন্দু মুছলমান বুলি কথা নাই যিকোনো মানুহে এই তাত বেদখল কৰাৰ পৰা বিয়ুৰ থাকিব লাগে চাৰ্কল অফিচলৈ যাওক দহজন এশজন মানুহ গোট খাই আহক যদি চাৰ্কল অফিচে ৰেচপণ্ড কৰা নাই আপোনালোক আমাৰ সাংবাদিকসকলৰ ওচৰলৈ যাওক বিৰ'ৰ ওচৰলৈ মই অনুৰোধ জনাইছোঁ গোটেই অসমৰ ব্যৱস্থি কৈ থওঁ আপোনালোক কাইলৈ যাওকচোন আমি চাওঁ কিমান ঢিং লাহৰি গাঁৱ ৰাজ চক্ৰত এপ্লিকেশ্যন পেণ্ডিং আছে

সোণাপুৰৰ সেই বেল্টটো ডি ৰিজাৰ্ভ কৰা হৈছিল চিমেণ্ট কোম্পেনীক মাতি দিবৰ কাৰণে এটা সময়ত ডি ৰিজাৰ্ভ কৰি দিয়া যদি খিলঞ্জীয়া কোনো মানুহৰ ঘৰত যদি আজি উচ্ছেদ চলাব লাগে তেনেহ'লে একে সময়তে ডি ৰিজাৰ্ভ কৰি চিমেণ্ট কোম্পানীক মাতি দিছে তাৰিখে কাগজে পত্ৰই মইষ্টৰিও কৰি দিম দৰকাৰ হ'লে যদি আপুনি চিমেণ্ট কোম্পানীৰ কাৰণে ডিৰিজাৰ্ভ কৰিলে তাৰপিছত চিমেণ্ট কোম্পানীটোৱে কি কৰিলে কওকচোন চিমেণ্ট কোম্পানীটোৱে তাৰ পৰা দুই কিলোমিটাৰমান বাতি বেছি ল'লে পিছত যেতিয়া জৰীপ কৰিবলগীয়া হ'ল তেতিয়া আকৌ আমচিং পাৰ হৈ দুই কিলোমিটাৰমান মাদিয়ে মাতি বুলি সীমাখন মানে পৃথিৱীত নোহোৱা কিছুমান কাম কৰে আমচিংখন আছিল এই টুকুৰাত এইফালৰ পৰা দুই কিলোমিটাৰ চিমেণ্ট কোম্পানী আগবাঢ়ি আহিল এইফালে পট্টালেণ্ডৰ দুই কিলোমিটাৰ সীমা দেখুৱাই পেলাই আমচিংখন থৈ দিছে দুৰন্ধৰ ৰাজ আৰু বন বিভাগৰ বিষয়ে গুৱাহাটীতো মই আমচিঙৰ ভিতৰলৈ গৈ গৈছো আকে কিন্তু সেই চিমেণ্ট কোম্পানী উঠাই দিয়া হোৱা নাই উঠাই দিয়া হোৱা নাই ৰাখিব লাগে ট্ৰাইবেল বেল যদি ৰাখিব লাগে তেনেহলে তাত চিমেণ্টো নহব ট্ৰাইবেল বেল ট্ৰাইবেলৰ তাত চিমেণ্ট কোম্পানী হব নালাগে যদি যদি আজিৰ পৰা বিশ বছৰ আগতে থকা পাট কোনোবাই যদি সঁচাকৈ যদি তাত পট্টা চৰকাৰী ভাৱে দিছিল তেওঁক যদি আজি উচ্ছেদ চলিব লাগে তেনেহ'লে বিশ বছৰ আগতে চৰকাৰে দিয়া গগৈ চৰকাৰে দিয়া চিমেণ্ট কোম্পানীৰ ডি ৰিজাৰ অৰ্ডাৰটো কেনচেল কৰি চৰকাৰে সেইটো ভাঙি দেখুৱাওকচোন জনজাতিৰ প্ৰতি যদি ইমান দৰৱ আছে আমিও সেইটো লৈ পেলাই দিওঁ দৰকাৰ হ'লে গতিকে এইবোৰ দুমুখীয়া চৰিত্ৰ ল'ব নালাগে সকলোতে উচ্ছেদ কৰিলে সকলোকে কৰিব লাগে এটা ফেয়াৰ এণ্ড ইউনিফৰ্ম পলিচি হ'ব লাগে কিন্তু একজেক্টলি চৰকাৰী মাটি হিন্দু হওক মুছলমান হওক ইয়াত কোনো কথা নাই বিশেষতঃ এই আমাৰ ফৰেষ্ট কেইখন পাহাৰকেইটা অঁ গুৱাহাটীৰ সকলো মানুহে মই যদি দৰ্শকলৈ এবাৰ খিৰিকীখন খুলি চাওক পাহাৰত ঘৰ আছে গুৱাহাটীৰ এখন এটাও পাহাৰ পাটালেণ্ড নহয় যাৰে খিৰিকীৰে পাহাৰ দেখে এই মুহূৰ্তত চাওক লাইট জিলিকি আছে গতিকে আজি গৰমত আপুনি চাটি ফুটি কৰি আছে কিন্তু আজি গৰমত চাটি ফুটি কৰাৰ কাৰণটো আপুনি নিজে এবাৰ লাইট খুলি চাওক আজি এতিয়া ফৰকাল বতৰ দেখিব আৰু গম পাব কি ভয়ানক হাৰত গুৱাহাটীত এই ধৰণৰ এটা পৰিস্থিতি হৈ গ'ল আমি জনাকৈ নজনাকৈ আৰু যি যুক্তি নিদিয়ক বান গৰাখহনীয়া কান্দা কুদা তাৰ বাবে আমাৰ চৰকাৰৰ এটা পলিচি আছে সেই ভালৰ ভাল গুৱাহাটীত সত্তৰ লাখ টকীয়া মাটি টুকুৰা বেদখল কৰি পেলাই থাকিবলৈ বিচাৰিবা কোনো এজন মানুহে গুৱাহাটীত যোগ যুগ ধৰি বিছ বছৰ ত্ৰিছ বছৰ পঞ্চাছ বছৰ ভাড়াঘৰতো থাকিব পাৰে গতিকে আইন ভংগকাৰীৰ লগত কোনো ধৰণৰ চৰকাৰে ধেমালি কৰিব নালাগে কিন্তু বিষয়টো ৰাজনৈতিক গতিকে চৰকাৰে সিদ্ধান্ত ল'ব যিসকল প্ৰকৃততে বান খহনি আক্ৰান্ত আছে তেওঁলোকে চাৰ্কুল অফিচবোৰলৈ যাওক এপ্লিকেশ্যন দিয়ক আৰু যদি ভাবে যে এপ্লিকেশ্যন দিয়া লোকৰ সংখ্যা এশ ডেৰশ দুশমান হৈগৈ বা অলপ বেছি এটা দল হয় দহ বাৰজন পোন্ধৰজনো কোনোপৰা যদি ছাপোৰ্ট নাপায় আমাৰ বিৰ' কেইজনৰ ওচৰলৈ যাওক আমি আপোনালোকৰ হৈ ষ্টৰিটো কৰিম আপোনালোকৰ ঠাইত কিন্তু এই বেদখলৰ নাটকখন কৰি নকৰিব আৰু পলিটিচিয়ানে বেদখলটো উৎসাহিত কৰি অসমৰ প্ৰায়বোৰ গুৰুত্বপূৰ্ণ ঠাইত এই প্ৰাকৃতিক ভাৰসাম্যহীনতা কৰিছে ৰাজনৈতিক নেতাই আৰু কিছু ধণ্ডাবাজি মানুহে আৰু কিছু দালালে সেই কামটোও বন্ধ কৰিব লাগে আৰু সময় হৈ আহিছে বেছি সময় নাপালোঁ ধন্যবাদ জনালোঁ সকলোকে আৰু অনুষ্ঠানৰ সময়